শ্রীরাম। হে প্রভু রঘুমনি করা কৃপা মুক রাম সীতা নাম যেন নুহুর মুখত কর্ণে যেন খদামূর খুনে রাম বাণী এহি কৃপা কৰামুক হে ৰঘুমনি। হরিত করণ নয়াজি ভুজন এ হরির চরিত শ্রবণ কীর্তন করে হনু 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 দেবঋষি আহক দেবঋষি আপোনাক দেখা পাই এই পবিত্ৰ পূজাৰ ক্ষণত পৰম কৃতাৰ্থ হলো। হনু দেবঋষি পরম সন্তোষ পালে তোমার নাম কীর্তন শুনি তোমার প্রভুর ওচৰত মই জনাইছো সেৱা। আজি যে মোৰ পৰম সৌভাগ্য। নারায়ণ দেবঋষি পূজাৰ প্ৰসাদ কৰক গ্ৰহণ। হনু দেবঋষি তুমিও লোৱা দুয়ো একেলগে গ্ৰহণ কৰোঁ। ক্ষমা কৰিব দেবঋষি, প্ৰভু শ্ৰীৰামক দৰ্শন নকৰাকৈ কদাপিতো মই প্ৰসাদ নকৰো গ্ৰহণ। নারায়ণ প্ৰথমতে ভকত বৈষ্ণৱক ভোজন কৰাই তাৰ পাছত প্ৰভুৰ দৰ্শন কৰি শেষতহে মই প্ৰসাদ কৰিম গ্ৰহণ। তেন্তে তুমি প্ৰসাদ গ্ৰহণ নকৰা কিয় প্ৰসাদ গ্ৰহণ নকৰা হনু? দেবঋষি তোমাৰ ভক্তিত মোৰ মন নহয় সন্তুষ্ট। 3 দিনান্তৰে গুৰু বাক্য মানি অন্তৰত শ্ৰীৰামক প্ৰতিষ্ঠা কৰি শেষতহে মই ভোজন কৰিম গ্ৰহণ। নারায়ণ ও এয়া তোমাৰ ভক্তি, সেই তুমি একান্ত শ্ৰীৰাম সেৱক। নারায়ণ দেবঋষি গুৰু বাক্য মানি শ্ৰীৰামৰ আজ্ঞাবাহীভৃত হৈ কৰিছো কত অসাধ্য সাধন। নারায়ণ দেবঋষি হনু গুৰু বাক্য মানি শ্ৰীৰামৰ আজ্ঞাবাহী অন্তৰত প্ৰভু শ্ৰীৰামক প্ৰতিষ্ঠা কৰি নারায়ণ কৰিছো কত দুৰ্জনক নিপাত। গর্বিত হনুমান দেবঋষি কিয় বোলা তুমি গর্ব বাক্য? কিদৰে শ্ৰীৰামচন্দ্ৰ তোমাৰ হৃদয়ত স্থল স্থাপন মই জানিব পাৰোনে? গর্বিত হনুমান কিমান বীৰক তুমি কৰিছা নিপাত। দেবঋষি হনু অন্তৰত প্ৰভু শ্ৰীৰামৰ চৈতন্য ৰূপ লৈ নারায়ণ এতিয়াও পৰাজিব পাৰো দেৱ সমাজক, পৰাজিব পাৰো নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ, হেলা ৰঙে পৰাজি চন্দ্ৰ সূৰ্য আদি 33 কোটি দেৱতা মণ্ডলীক এক মুহূৰ্ততে পেলাব পাৰো তব যুগল পদ। নারায়ণ সাবধান বীর, চাম মই তোমাৰ ভক্তি পৰীক্ষা, চাম মই তোমাৰ শক্তি পৰীক্ষা। কিদৰে ৰামচন্দ্ৰ আহি তোমাৰ হৃদয়ত স্থিতিপ্ৰাপ্ত হৈ ৰক্ষা বাৰো কৰিব তোমাৰ। দেবঋষি হনু তাত মই নকৰো অলপো ভ্ৰক্ষেপ, শ্ৰীৰামৰ প্ৰতিমূৰ্তি থাকিব যেবে উত্তীৰ্ণ হম মই সকলো পৰীক্ষা। হনুমান দেবঋষি তেন্তে মই
আহিলো চাবা যাতে অহংকাৰ পতনৰ মূল কাৰণ সেইবাবে তুমি সাৱধান হবা প্ৰতি পদে পদে হনো মই এতিয়া আহিলো হে পৰীক্ষাময় জীৱনৰ পৰীক্ষাৰ অনেক আকৃতি বুজিছো দেৱ ঋষিৰ পৰীক্ষাও হব চমৎকাৰ হে মোৰ আৰাধ্য দেৱতা দিয়া মোক শক্তি উত্তীৰ্ণ হও যেন মই পৰীক্ষাৰ পথত ৩৩ কোটি দেৱতায়ো যদি পৰীক্ষা কৰিব খোজে শ্ৰীৰাম ভক্তক তোমাৰ তথাপিও যেন মই নহও বিচলিত যাও মই প্ৰভুৰ দৰ্শনৰ হেতু জয় শ্ৰীৰাম